ইংৰাজী ব্যাকৰণৰ ভইচ বা বাইচৰ বিষয়ে আজি ক'বলৈ লৈছোঁ। এটা সহজ পাঠ দিছোঁ। ভইচ অৰ্থাৎ বাইচ্য হৈছে ক'বলগীয়া কথা। ই দুই প্ৰকাৰৰ, এক্টিভ ভইচ এণ্ড পেচিভ ভইচ। যি চেণ্টেন্সত ছাবজেক্ট বা কৰ্তাই মুখ্য বা সক্ৰিয় ভূমিকা লয়, সেই চেণ্টেন্সক এক্টিভ ভইচ বা কৰ্তৃবাচ্য বুলি কোৱা হয়। আৰু যি চেণ্টেন্সত কৰ্তা নিষ্ক্ৰিয় হৈ থাকে, অৰ্থাৎ কৰ্ম বা অবজেক্টৰ ওপৰত প্ৰাধান্য দিয়া হয়, তেনে চেণ্টেন্সক পেচিভ ভইচ বা কৰ্মবাচ্য বুলি কোৱা হয়। আমি এটা উদাহৰণ লওঁ। হি লাইকছ সুইটস। এই বাক্যটো প্ৰথমতে ছাবজেক্ট, ভাৰ্ব আৰু অবজেক্টৰ স্থান আমি নিৰ্ণয় কৰি ল'ব লাগিব। ইয়াত ছাবজেক্ট হৈছে হি, ভাৰ্ব লাইকছ, আৰু সুইটস হৈছে অবজেক্ট বা কৰ্ম। এটা এক্টিভ ভইচত আছে কৰ্তা হিয়ে কামটো নিজে কৰিছে। এতিয়া ইয়াক পেচিভ ভইচলৈ নিবলৈ হ'লে কৰ্মটোক প্ৰাধান্য দি কৰ্মটো ছাবজেক্টৰ স্থানত বহুৱাব লাগিব। ভইচ চেঞ্জৰ এক্টিভ হ'ব পেচিভলৈ সলনি কৰোঁতে প্ৰথম নিয়মটো হৈছে ছাবজেক্ট আৰু অবজেক্টৰ স্থান সলনি। সিটো অবজেক্টৰ স্থানলৈ যাব আৰু অবজেক্টটো হৈছে ছাবজেক্টৰ স্থানলৈ আহিব। তাৰপিছত দ্বিতীয় নিয়মটো হৈছে ভাৰ্বটো পাষ্ট পাৰ্টিচিপলৰ ৰূপলৈ সলনি কৰা হয় আৰু তাৰ আগত বি ভাৱৰ এটা ৰূপ বহুওৱা হয়। প্ৰথম অবজেক্ট সুইটছটো ছাবজেক্টৰ স্থান বহিলে। তাৰপিছত ভাৰ্বটো দ্বিতীয় নিয়মৰ সৈতে ভাৰ্বটো পাষ্ট পাৰ্টিচিপলৰ ৰূপ ল'ব। লাইক ভাৰ্বৰ পাষ্ট পাৰ্টিচিপলৰ ফৰ্ম হৈছে লাইক, এল আৰ কে ইট, লাইক। আৰু ইয়াৰ আগত বি ভাৱ এটা ৰূপ বহিব। চিম্পল প্ৰেজেণ্ট টেন্সৰ বাক্য। বি ভাৱৰ ৰূপ এক্টিভ ভইচৰ বাক্যটো যি টেন্সত আছে সেই টেন্সত এটা বি ভাৱ ল'ব আৰু অবজেক্টটো ছাবজেক্টৰ স্থানলৈ অনাৰ পিছত সেই ছাবজেক্টটো ছিংগুলাৰ নে প্লুৰেল সেইটো নিৰ্ণয় কৰিহে আমি বিভাৱটো বহাম। ছিংগুলাৰ হ'লে ছিংগুলাৰ ছাবজেক্ট, প্লুৰেল হ'লে প্লুৰেল ছাবজেক্ট, আৰু টেন্স অনুসৰি বহিব। সুইটছ এইটো যিটো প্লুৰেল নাম্বাৰ, প্লুৰেল ছাবজেক্টৰ আগত আৰ বহিব, কিয়নো প্ৰেজেণ্ট টেন্সৰ বিভাৱ আৰ প্লুৰেল নাম্বাৰত, আৰ লাইক। তাৰপিছত ছাবজেক্টটো পেচিভ ভইচত অবজেক্টৰ স্থানলৈ যাব, সিটো ভাৰ্বৰ পিছত বহিলে হিম ৰূপত আই এম, তাৰ আগত বাই প্ৰিপজিচনটো বহিব। সুইটছ আৰ লাইক বাই হিম, এইটো পেচিভ ভইচ। এতিয়া বিভাগটো বেলেগ বেলেগ টেন্সত বেলেগ বেলেগ ৰূপত হ'ব। ফৰ্ম অফ বি এম ইজ আৰ, এইকেইটা প্ৰেজেণ্ট টেন্সত। পাষ্ট টেন্সত ৱাজ, ৱেৰ, ৱাজ ইজ ছিংগুলাৰ, ৱেৰ টু প্লুৰেল। কণ্টিনিউৱাছ টেন্সত বিং, পাৰফেক্ট টেন্সত প্ৰেজেণ্ট পাৰফেক্ট অথবা পাষ্ট পাৰফেক্ট বিং, আৰু ফিউচাৰ টেন্সত বিটো নিজে বহে, শ্বেল বি বা উইল বি। এইকেইটা বি ফৰ্ম বিভিন্ন টেন্সত বহিব। ভইচ চেঞ্জ কৰোঁতে আমাৰ ছাত্ৰ ছাত্ৰীসকলে ভুল কৰে বি ভাৱটো আৰু মূল ভাৱটো সলনি কৰোঁতে। এই বাক্যটোত ইয়াত অবজেক্টটো হ'ল এ টাইগাৰ, সেই টাইগাৰৰ পৰা এ এই ডিটাৰমিনাৰটো বা আৰ্টিকলটো আঁতৰাই নিব নোৱাৰি। এই এ টাইগাৰ এটা অখণ্ড অবজেক্ট, ইয়াক গোটেই ফ্ৰেজটো আমি লৈ নিব লাগিব। এ টাইগাৰ কিল ভাৱটো পাষ্ট পাৰ্টিচিপলৰ ৰূপতো একে, অৰ্থাৎ পাষ্ট টেন্সৰ পাষ্ট পাৰ্টিচিপল ফৰ্ম একে, সেইকাৰণে কিলটো বহিলে। এই অবজেক্টটো আমি ছাবজেক্টৰ নতুন ছাবজেক্ট কৰিলোঁ, অবজেক্টটো ছাবজেক্টৰ স্থানলৈ আনিলোঁ। এইটো যিহেতু ছিংগুলাৰ সেইকাৰণে এ টাইগাৰ, এই পাষ্ট টেন্স অনুসৰি পাষ্ট টেন্সৰ বিভাৱ বহিব, এ টাইগাৰ ৱাজ কিল্ড বাই কৰবেট, কৰবেটটো আমি অবজেক্টৰ স্থানলৈ আনিলোঁ। কিন্তু একেটা বাক্যকে আমি যদি লিখোঁ
কর্বেট কিল টাইগার্স, এটা প্লুরাল কই দিলো, টি আই জি ই আর এস। এই আপনি তুমি সাবজেক্ট স্থান আনলে এটা প্লুরাল ফর্ম, যেহেতু টাইগার্স এরকম বিভাগ বহাম, কিল আগে বিভাগটি বহাব লাগবে, এটা প্লুরাল ফর্ম অফ পাস্ট টেন্স, বিভাগ বিভাগ টাইগার্স ওয়ে পাঁচ টেন্সত বহাব লাগিব, টাইগার কিলো যেটা পাঁচ টেন্স আছে, আর ই প্লুরাল ফর্ম হব যে টাইগার্স, এই সাবজেক্টটো প্লুরাল, টাইগার্স ওয়ে কিল বাই কর্বেট। বিভিন্ন টেন্সত অ্যাক্টিভ হয়েছে পেসিভ হলে সলনি করার নিয়মবিল সুকীয়া। এটা এই বাক্য আই এম রিডিং এ বুক, ইয়াত ভাগ হয়েছে এম রিডিং, সাবজেক্ট আই আর অবজেক্ট এ বুক। এজন কোনে যে পাস্ট কন্টিনিউয়াস টেন্সৰ প্যাসিভ ভয়েস কৰিবলে হলে মেইন ভাবৰ পাস্ট পাৰ্টিচিপল আগত বিং বিভাগ হ'ব লাগে, বি ই আই এন জি। এ বুকটো সাবজেক্ট স্থান আহিলে এ বুক সিংগুলাৰ কাৰণে ইজ, এ বুক ইজ, আৰু আমি আই এন জিটো বিং হ'বলৈ সলনি কৰিম, বিং ৰিড টু আৰ ই এ ডি, আই টো সাবজেক্ট স্থান লাগিব বাই মি। এজন পাৰফেক্ট বা পাস্ট পাৰফেক্ট টেন্সক প্যাসিভ ভয়েস কৰিবলৈ হলে মেইন ভাবৰ পাছ পাৰ্টিচিপলৰ আগত বিন বিভাগ হ'ব লাগে, বি ডাবল ই এন। বোলে কিট আই হেভ ৰিড এ বুক, এটা ছাবজেক্ট আই হেভ ৰিড, এইটো পাছ পাৰ্ফেক্ট টেন্সৰ অবজেক্ট, হেভ ৰিড এ বুকটো অবজেক্ট, এ বুক অবজেক্টটো ছাবজেক্টৰ স্থানলৈ আহিলে আমি বিন বিভাগ কৰিম, এই অংশতে ব্যৱহাৰ কৰিম বিনটো, এইবোৰ চিঙুলাৰ কাৰণে হেজ বহিলে, এ বুক হেজ, আমি বিন বহালোঁ, ৰিডটো আহিলে মূল হাত, ৰিডটো পাছৰ সময়ত একেই, আৰু অবজেক্ট স্থানলৈ আহিলে বাই মিন। চিম্পুল ফিউচাৰ টেন্স স্পেচিফিক কৰিবলৈ হ'লে মেইন ভাবৰ পাষ্ট পাৰ্টিচিপলৰ আগত স্বয়ং বি নিজে বহে, অৰ্থাৎ চেল বি বা উইল বি হ'ব, বোলে এক্টিভ আই চেল ৰিড এ বুক। এটা চেল ৰিড, এটা অক্সিলিয়াৰী চেল ফিউচাৰ টেন্সৰ, তাৰপিছত অবজেক্ট এ বুক, ছাবজেক্ট আই এ বুক, এইটো উইল হ'ব যিহেতু এ বুকটো থাৰ্ড পাৰ্চন ছিংগুলাৰ, উইল বি ৰিড বাই মি, চেলটো উইল নহয় হৈছে, মানে এইটো ছিংগুলাৰ কাৰণে ফাৰ্ষ্ট পাৰ্চনত চেল বহে, কিন্তু থাৰ্ড পাৰ্চন হ'লে উইল বহে, চেল বা উইল যিকোনো এটা বহালে হয়, আমি উপৰঞ্চি বহালো বি ৰিড বাই মি। কিছুমান ট্ৰেঞ্জিটিভ ভাৰ্বৰ দুটাকৈ অবজেক্ট থাকে, এক্টিভ ভইচত দুটাকৈ অবজেক্ট থাকিলে যিকোনো এটাকে পেচিভ ভইচত ছাবজেক্ট কৰিব পাৰি, যিটো অবজেক্ট থাকি যায় তাক ৰিটেইন অবজেক্ট বোলে। এতিয়া দুটা অবজেক্ট আছে, হি টিচেছ আছ ইংলিছ, এটা হৈছে অবজেক্ট আছ, আমাক শিকায়, কি শিকায় ইংলিছ, দুটা অবজেক্ট আমি যিকোনো এটাকে আমি আগলৈ আনিব পাৰোঁ, ধৰি লওক পেচিভত আমি উই, এটা আজটো আমি ছাবজেক্টৰ জেগালৈ আনিলে উই হ'ব, উই উইটো যদি যিহেতু প্লুৰেল সেইকাৰণে আৰ ল'লে, টি চেছ প্ৰেজেণ্ট টেন্স, সেইকাৰণে আৰ বিভাগটো ল'লে প্ৰেজেণ্ট টেন্সৰ প্লুৰেল, উই আৰ, টি চেছটো পাছ পাৰ্টিচিপলৰ টট, টট ইংলিছ, এইটো থাকি গ'ল, ইংলিছটো থাকি গ'ল ৰিটেইন অবজেক্ট, আগত আৰু থাকি গ'ল, উই আৰ টট ইংলিছ বাই সিটো পিছলৈ আহিলে হিম। আমি অন এটা অবজেক্ট ইংলিছটো আমি আগলৈ আনিব পাৰোঁ, ইংলিছ ছাবজেক্টৰ স্থানলৈ আনিলোঁ, ইংলিছ ইজ টট, টট আছ, আছে থাকি গ'ল, এইটো ৰিটেন অবজেক্ট বাই ইংলিছ।